স্মার্ট প্রদর্শনত ব্যর্থ হয়েছে স্মার্ট মিটার। উপভোক্তায় খাইছে জলাকলা। শক্তি বিভাগৰ বিৰুদ্ধে অব্যাহত আছে প্ৰতিবাদ। পুৰণি পদ্ধতিৰে মাচুল লোৱাৰ আহ্বান উপভোক্তাৰ। বিদ্যুৎ বিভাগে ৰাজ্যৰ লাখ লাখ গ্ৰাহকক যোগান ধৰা স্মাৰ্ট মিটাৰ এতিয়া স্মাৰ্ট প্ৰদৰ্শনত বাৰুকৈ ব্যৰ্থ হৈছে। স্মাৰ্ট মিটাৰৰ বাবে পূৰ্বৰ তুলনাত অধিক ধন ভৰিব লগা হোৱাত জাঙুৰ খাই উঠিছে বিদ্যুৎ উপভোক্তা। ফলত ৰাজপথলৈ ওলাই আহি শক্তি বিভাগৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিবলৈ বাধ্য হৈছে সাধাৰণ জনতা। বুধবাৰেও ইয়াৰ ব্যতিক্ৰম নহ'ল। প্ৰতিবাদত উত্তাল হ'ল ৰাজ্য। তবকাত বিদ্যুৎ বিভাগৰ কাৰ্যালয়ৰ সন্মুখত উত্তাল প্ৰতিবাদ। প্ৰতিবাদী ৰাইজে হাতে হাতে বেনাৰ পোষ্টাৰ লৈ বিদ্যুৎ বিভাগ আৰু চৰকাৰৰ বিৰুদ্ধে শ্লোগানেৰে উত্তাল কৰি তোলে পৰিৱেশ। কলেজ শিক্ষাৰ্থীও অংশ লয় এই প্ৰতিবাদী কাৰ্যসূচীত। স্মাৰ্ট মিটাৰৰ জৰিয়তে খাতি খোৱা লোকক কৰা শোষণ বন্ধ কৰক। কামপুৰতো স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ হৈছে। কোনো কাৰণতে স্মাৰ্ট মিটাৰ মানি নোলোৱাৰ হুংকাৰেৰে কামপুৰ বিদ্যুৎ উপসংমণ্ডলৰ কাৰ্যালয়ৰ সন্মুখত এই প্ৰতিবাদ। আমি কামপুৰবাসী ৰাইজে এটা কথা স্পষ্টভাৱে কৈ দিছোঁ, আমি যিকোনো পৰিস্থিতিলৈ যাবলৈ আমি সাজু, কিন্তু আমি স্মাৰ্ট মিটাৰ আমি লগাবলৈ কোনো কাৰণতে নিদিওঁ আৰু। একেদৰে দিবওতো বিদ্যুৎ বিভাগক এসপ্তাহৰ সময়সীমা। মিটাৰ সলনি নকৰিলে হ'ব ধাৰাবাহিক আন্দোলন। শক্তি বিভাগৰ অস্বাভাৱিক বিদ্যুৎ মাচুল আৰু স্মাৰ্ট মিটাৰৰ বিসংগতিৰ বিৰুদ্ধে আজি সদৌ টাই আহোম ছাত্ৰ সন্থা, সদৌ অসম আদিবাসী ছাত্ৰ সন্থা, অসমীয়া যুৱ মঞ্চ, কৃষক মুক্তি সংগ্ৰাম সমিতি, ডিমৌ আঞ্চলিক সমিতিৰ লগতে ডিমৌৰ ভুক্তভোগী জনতাই ডিমৌৰ বিদ্যুৎ উপসংমণ্ডলৰ কাৰ্যালয় ঘেৰাও কৰিলে। প্ৰতিবাদকাৰীসকলক ৰুধিবলৈ ডিমৌ আৰক্ষীয়ে ডিমৌ বিদ্যুৎ উপসংমণ্ডলৰ কাৰ্যালয়ৰ প্ৰৱেশদ্বাৰ বন্ধ কৰে যদিও প্ৰতিবাদকাৰী আৰক্ষীৰ বেহু ভাঙি কাৰ্যালয়ৰ ভিতৰত প্ৰৱেশৰে উত্তাল কৰি তোলে পৰিস্থিতি। স্মাৰ্ট মিটাৰ সলনিৰ বাবে শেষত এখন স্মাৰক পত্ৰ প্ৰদান কৰে। ঘেৰাও কৰি আমি প্ৰতিবাদ সাব্যস্ত কৰিব বিচাৰিছোঁ আৰু লগতে আমি অসম চৰকাৰ তথা অসম চৰকাৰৰ শক্তি বিভাগক সকীয়াই দিব খুজিছোঁ যে আপোনালোকে স্মাৰ্ট মিটাৰৰ নামত কেৱল মাত্ৰ আপোনালোকৰ লুণ্ঠন ৰাজ চলোৱাৰ উদ্দেশ্যে আপোনালোকে জনসাধাৰণক যি আপোনালোকে হাৰাশাস্তি কৰিছে, এই হাৰাশাস্তি ততালিকে বন্ধ কৰিব লাগিব। ইপিনে স্মাৰ্ট মিটাৰ বহুৱাই বৰ্ধিত মাচুল সংগ্ৰহ কৰা শক্তি বিভাগে বতৰদুৱাত বাঁহৰ খুঁটিৰে সৰবৰাহ কৰিছে বিদ্যুৎ যোগান। এই দৃশ্য ধিং বিদ্যুৎ উপসংমণ্ডলৰ অধীনৰ আমলখী গাঁৱত। বিদ্যুতৰ খুঁটাটো ভাঙি গৈছোঁ বহুদিন হ'ল, কিন্তু এইটো খুঁটা আজিলৈকে মানে APDCLৰ মানুহে আজিলৈকে দিয়া নাই, কিন্তু এইটো খুঁটাটো দি দিলে আমি কিন্তু আনন্দিত, কিন্তু আমি নিজে এইটোহে লগাইছোঁ, অৱগত কৰিছোঁ। ঘৰে ঘৰে স্মাৰ্ট মিটাৰ ঠিকেই সংগ্ৰহ কৰিছে, কিন্তু পকী খুঁটা এতিয়াও দিব নোৱাৰিলে, তাকে লৈ ৰাইজৰ প্ৰতিবাদ। স্মাৰ্ট মিটাৰৰ বিসংগতি অভিযোগ তথা অত্যাধিক বিদ্যুৎ মাচুল প্ৰসংগত সাধাৰণ জনতাই নহয়, প্ৰতিক্ৰিয়া প্ৰকাশ ৰাজনীতিবিদৰো। এই ক্ষেত্ৰত কংগ্ৰেছী সাংসদ গৌৰৱ গগৈ, বিধানসভা বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ লগতে বহুকেইজন ৰাজনীতিবিদে চৰকাৰৰ সমালোচনা কৰিছে। স্মাৰ্ট মিটাৰ হৈছে বৰ্তমান বিজেপিৰ চৰকাৰৰ নিজৰ
ধার মারিবলে এটা মাধ্যম। সরকারে যথেষ্ট ধার লৈছে, এই ধার লৈ কি করেছে, দামি দামি ফ্লাইওভার বনায় ঠিকাদার আর কিছু রাজনীতিবিদর লাভ হয়েছে। এটা সেই ধারটো মারিবলে পয়সা কোর পায়, এই ধারটো মারিবলে এটা রাইজের উপর ট্যাক্স লগাইছে, স্মার্ট মিটার লগাইছে, ফাইন বড়াইছে, মিউনিসিপালিটি ট্যাক্স বৃদ্ধি করেছে, বাসর ভাড়া প্রত্যেক দাম প্রত্যেক বস্তুর দাম বৃদ্ধি করেছে। তো এয়া হল বর্তমানের অসমৰ বিজেপি সরকারের বিফল আর্থিক নীতির ফলাফল। কিন্তু এই স্মার্ট মিটারের সপক্ষে থিয় দিছে মন্ত্রী পীযুষ হাজরিকা। মন্ত্রী হিমন্ত বিশ্ব শর্মার সুরতে সুর মিলাই মন্ত্রী হাজরিকায় কলে, পূর্বর বিলর সুতরাং মিলাই চাও বর্তমানের বিলর মাচুল। স্মার্ট ইস্যুত একটা বস্তু মই তেখেতলোকক অনুরোধ করিম, যোনে যোনে ইস্যুটো উঠাব, যোনে আনিব, যোৱা জুলাই এই বছর জুলাই মাহর মানে যোৱা মাহটোর বিল আর আগর বছর জুলাই মাহর বিল দুইখন লৈ আহক, তার তিনিখন জুলাই মাহর বিল, তিনিখন এপ্রিল মাহর, তিনিখন মে মাহর বিল লৈ আহিব লাগে আগর, মানে এই বছর আর আগর দুবছর, তেতিয়া জল জল পটপট হয়ে উলাই যাব। ব্যুরো রিপোর্ট, এনবি নিউজ।